আজি মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱৰ 426 সংখ্যক তিৰুভাৱ তিথি। ভক্তি ৰসত বুৰ গৈছে ৰাজ্যৰ সত্ৰ নামঘৰ। ভক্তি ৰসৰ মাজেৰে অসমৰ জাতীয় জীৱনৰ ভেটি গঢ়া শ্ৰী শ্ৰী মাধৱদেৱৰ আজি 426 সংখ্যক তিৰুভাৱ তিথি। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ প্ৰিয় শিষ্য তথা নৱবৈষ্ণৱ ধৰ্মৰ প্ৰচাৰক শ্ৰী শ্ৰী মাধৱদেৱৰ কীৰ্তিস্তম্ভ নামঘোষা। অসমীয়া সাহিত্য সংস্কৃতি ধৰ্ম দৰ্শন সমাজ আৰু সংস্কৃতিৰ চালিকা শক্তি শ্ৰী শ্ৰী মাধৱদেৱৰ তিৰুভাৱ তিথি উপলক্ষে ৰাজ্যৰ ভিন্ন প্ৰান্তত গুৰুজনাক স্মৰণ ভকত বৈষ্ণৱৰ। মুখৰিত ৰাজ্যৰ আকাশ বতাহ। এই দৃশ্য বটদ্ৰৱাৰ পুৱাৰে পৰা হৰিনামৰ ধ্বনিৰে দ্বিতীয় বৈকুণ্ঠত পৰিণত হৈছে বটদ্ৰৱা থান। ভকত বৈষ্ণৱ যুৱক যুৱতী আই মাতৃৰ উষা কীৰ্তনেৰে মুখৰিত হৈছে বটদ্ৰৱাৰ চৌদি। আজি মহাপুৰুষ মাধৱ গুৰুজনাৰ তিৰুভাৱ কীৰ্তন, আমাৰ দুজনা গুৰু শংকৰ আৰু মাধৱ। আমি এই মাধৱ গুৰুজনাৰ তিৰুভাৱ তিথিটো অসমৰ সমূহ সত্ৰ নামঘৰ অনুষ্ঠিত হয়, গুৰুজনাৰ প্ৰতি শ্ৰদ্ধা আদি নিবেদন কৰা হয়। আমি বটদ্ৰৱাই পূৰ্বৰ পৰম্পৰা অনুসৰি দুদিনীয়াকৈ এই গুৰু কীৰ্তন বা গুৰুজনাৰ তিৰুভাৱ কীৰ্তন আমি অনুষ্ঠিত কৰিছিলোঁ। যোৱাকালি আমাৰ গল উৎসৱ আছিল আৰু আজি মাধৱ গুৰুজনাৰ তিৰুভাৱ তিথি। আমি 18 প্ৰসংগৰ মাজেদি যোৱা 4 বজাৰ পৰা নিশা 11টা বজালৈকে আমি এই তিৰুভাৱ তিথি উদযাপন কৰিম। আজি এই মাধৱ গুৰুজনাৰ কীৰ্তনত, তিৰুভাৱ কীৰ্তনত আমি এটাই আশা কৰিম ঈশ্বৰৰ ওচৰত, যাতে আমি অসমীয়া জাতিটো সকলোখিনি সংস্কৃতি ৰক্ষা কৰি অসমীয়া জাতি হিচাপে আমি তিষ্ঠি থাকিব পাৰোঁ আৰু ইয়াত অসমত বসবাস কৰা সকলোবোৰ জাতি জনগোষ্ঠীয় ঐক্য সংগতি ৰক্ষা কৰি গুৰুজনাৰ সেই আদৰ্শৰে যাতে অনুপ্ৰাণিত হৈ আমি আগবাঢ়িব পাৰোঁ, তাকে আজি বিশেষভাৱে এই মাধৱ গুৰু জয়ন্তীজনাৰ তিৰুভাৱ তিথিৰ দিনাখন আমি ভগৱন্তৰ চৰণত ইয়াকে নিবেদন। ভকত বৈষ্ণৱৰ পদধূলাৰে দ্বিতীয় বৈকুণ্ঠলৈ পৰ্যবেক্ষিত হৈছে শ্ৰী শ্ৰী মাধৱদেৱ প্ৰতিষ্ঠিত ঢেকীয়াখোৱা বৰনামঘৰৰ বাকৰি। শকত শ্ৰী শ্ৰী মাধৱদেৱে নিজ হাতে 4 খুঁটি স্থাপন কৰি প্ৰতিষ্ঠা কৰা ঢেকীয়াখোৱা বৰনামঘৰতো উলহ মালহেৰে উদযাপন কৰা হৈছে তেখেতৰ তিৰুভাৱ তিথি। আজি মহাপুৰুষৰ যি মহাপ্ৰয়াণৰ পবিত্ৰ দিন, পুৱাই বাবে হাজাৰ হাজাৰ ভক্ত সমাগম হৈছে, দুপৰলৈ ৰাসৰ অতিক্ৰম কৰিব। এই ৰাসৰ ভিতৰতে আমি জাতি ধৰ্ম বৰ্ণ ভাষা নিৰ্বিশেষে আমি একতাৰ ৰূপে বান্ধ খাই থকা সমস্ত অসমবাসী ৰাইজ আৰু বাহিৰৰ ৰাইজো আহিব। আমি প্ৰভুজনাৰ ওচৰত আমি সেৱা লৈছিলোঁ যে সকলো মঙলে থাকক। মহাপুৰুষ কেইজনাৰ যি নামঘৰৰ ভেটি, এই ভেটিতে আমি একত্ৰিত হৈ আমি সমাজৰ কাম কৰিব লাগিব, আমি আধ্যাত্মিক ৰক্ষা কৰিব লাগিব। এই গুৰুজনাৰ যি বাণী, এই বাণীসমূহ যদি আজি উঠি অহা প্ৰজন্মক আমি সৰগত কৰি পেলাই আমি শিক্ষা দিওঁ, চাব আপোনাৰ শিশুটি কোনো কাৰণতে বিপদে পৰিচালিত নহ'ব। সেয়ে অনাগত দিনত নামঘৰে হওক, সকলোৱে সেৱা লওক, আমি একতাৰ এনাজৰি আমি বান্ধ খাই থাকোঁ, আমি অসমখন আগবঢ়াই নিওঁ। ভাৰতবৰ্ষখন এখন কলা সংস্কৃতিৰে ভৰপূৰ দেশ বুলি আমি
বিশ্ববাসীৰ আগত দেখুৱাই দিওঁ। সকলোৱে আমাৰ একত্ৰিত হৈ গুৰুবিজনৰ কৰ্ম সংস্কৃতি কৰি আমি আগবাঢ়ি যাওঁ। সত্ৰনগৰী মাজুলীতো উলহ মালহেৰে উদযাপন কৰা হ'ল শ্ৰী শ্ৰী মাধৱদেৱৰ তিৰুভাৱ তিথি। মণিকাঞ্চন সংযোগ ক্ষেত্ৰ নদীদ্বীপ মাজুলীত সত্ৰ নামঘৰ হৰিনামেৰে মুখৰিত হৈ পৰিল। গাঁৱে গাঁৱে নামঘৰে নামঘৰে ধূপ ধূনা ফল ফুলৰ শোভা তথা চাকি বন্তি শৰাই নৈবদ্যৰে ভৰি এক আধ্যাত্মিক পৰিৱেশে বিৰাজ কৰিছে সত্ৰ নগৰী মাজুলীত। ঐতিহ্যমণ্ডিত খতৰা সত্ৰটো মহাপুৰুষজনক স্মৰণ। মাধৱদেৱৰ প্ৰিয় শিষ্য লেচাকনীয়া গোবিন্দ আটাই 455 বছৰ পূৰ্বে প্ৰতিষ্ঠা কৰা খতৰা সত্ৰত উলহ মালহেৰে পালন মহাপুৰুষজনাৰ তিৰুভাৱ তিথি। News Desk Report, Assam Talks.